Hello everyone, I am Rupam Sharma from Borthakur IAS Academy. Welcome to Concept Clarity Session. These are the main important topic for today. Important topics hoy ajir karone ekhini. So first jodi ami news sabo jao, why Israel attack Iran's nuclear facilities. Okay, ami already পাই আছোঁ আমি নিউজ পাই আছোঁ যে ইজৰাইলে এটেক কৰিছে ইৰাণত এটেক কৰিছে ইজৰাইলত তো একজেক্টলি এটেকটো ক'ত কৰিছে এটেকটো কৰিছে তোমাৰ ইৰাণছ নিউক্লিয়াৰ ফেচিলিটিছৰ ওপৰত এটেক কৰিছে কিহৰ কাৰণে আমি ৰিজনটো চাম ঠিক আছে কি এটেক কৰিছে কিমান কি ডেমেজ হৈছে সেইটো আমাৰ কাৰণে এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট নহয় আমাৰ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট কিয় ৰিজন সদায় আমি ৰিজনটো চাব লাগিব কিহৰ কাৰণে এটেক কৰিলে ৰিজনটো থাকিব ন কিবা এটা এই টপিকটো আমি যদি ৰেলিভেণ্ট যদি চাব যাওঁ ফৰ APSC and UPSC GS পেপাৰ 2ত আমি ক'ব পাৰোঁ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন Middle East geopolitics, nuclear non-proliferation, India's balancing act between Israel, Iran and US, question on diplomacy, international law, regional security. তো এইটো আমাৰ APSC কি হয় ৰেলিভেন্স বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় তো যদি বেকগ্ৰাউণ্ডত চাব যাওঁ যে কিহৰ কাৰণে ইজৰাইলে এটেক কৰিছে ঠিক আছে তো তাৰ আগত আমি এইখন মেপ চাই ল'ম এইটো মিডল ইষ্টৰ মেপ হয় মিডল ইষ্ট বা ৱেষ্ট এছিয়া সেম ক'ব পাৰা তো ইয়াত যদি আমি চাব যাওঁ ইজৰাইল আছে চিৰিয়াৰ তলত দেখিছেনে ইজৰাইল ঠিক আছে Israel and then Iran then Saudi Arabia তো এই তিনিখন মেইন কাণ্ট্ৰি মেইন হষ্টাইল কাণ্ট্ৰি হয় যদি মিডল ইষ্ট বা ৱেষ্ট এছিয়াত বুলি কয় এই তিনিখনৰ মাজত হষ্টেলিটি বহুত বেছি হয় ফৰ এক্সাম্পল ইভেন ইৰাণ আৰু চৌদি আৰবিয়া যদি মুছলিম নেশ্যন হয় ষ্টিল তাহাঁতৰ মাজত হিউজ ডিফাৰেঞ্চ আছে ফৰ এক্সাম্পল ইৰাণিয়ানবিলাকে নিজকে পাৰ্চিয়ান মুছলিম বুলি কয় চৌদি আৰবিয়ানবিলাকে নিজকে আৰবিয়ান মুছলিম বুলি কয় প্লাছ তাহাঁতৰ মাজত ছেক্টেৰিয়ান ডিভিজনো আছে ইৰাণৰ যিখিনি মুছলিম আছে তাহাঁতে নিজকে চিয়া মুছলিম বুলি ক'ব আৰু চৌদি আৰবিয়াৰ যিখিনি মুছলিম আছে তাহাঁতে নিজকে সুন্নী মুছলিম হয় তো মিডিল ইষ্টত চিয়া সুন্নীৰ যিটো কনফ্লিক্ট সেইটো কমন হয় দেন ফিল্ডত আহিব তোমাৰ কোন আহিব ইজৰাইল 1948ৰ পিছত ঠিক আছে তো ইজৰাইল যেতিয়া ইষ্টাব্লিছ হ'ল ইউনাইটেড নেশ্যনৰ ৰিজলিউশ্যনৰ পিছত 1948ৰ পিছত তো অলৰেডি তাত পেলেষ্টিন জেগাটো আছিলে তো সেই পেলেষ্টিন ছেটেলমেণ্টৰ ওচৰতে ইজৰাইলখন ইষ্টাব্লিছ কৰিলে এনেকৈ ৱেষ্ট এছিয়াৰ যিমানবিলাক কাণ্ট্ৰি আছে ইছলামিক নেশ্যন আছে তাহাঁতে ক্লেইম কৰে যে ইজৰাইলে লাহে লাহে পেলেষ্টিনৰ এৰিয়াবিলাক কি কৰি আছে কেপচাৰ কৰি গৈ আছে আৰু ইজৰাইলী আৰ্ম ফ'ৰ্ছে পেলেষ্টিয়ান জেনেৰেল পপুলেশ্যনৰ ওপৰত এক্সপ্লইটেশ্যন চলাই আছে তো সেইকাৰণে মিডিল ইষ্টত যিমানবিলাক ইছলামিক নেশ্যন আছে চৌদি আৰবিয়া হওক ইৰাণ হওক তাহাঁতৰ কাৰো লগতে কি নহয় ৰিলেশ্যন ভাল নহয় ঠিক আছে চৌদি আৰবিয়া আৰু ইজৰাইলৰ মাজতো ৰিলেশ্যন ভাল নহয় বাট চৌদি আৰবিয়া চুপচাপ থাকে কিয় বিকজ চৌদি আৰবিয়াৰ লগত কাৰ ছাপোৰ্ট আছে ইউএছৰ ছাপোৰ্ট আছে ঠিক আছে বাট ইৰাণৰ আৰু ইউএছৰ যিহেতু ৰিলেশ্যন বেয়া তো ইৰাণ আৰু ইজৰাইলৰ আমি ডাইৰেক্ট কনফ্লিক্ট আমি সেইকাৰণে দেখি পাওঁ তো ইয়াত ইউএছ সোমালে মই অলৰেডি ইউএছৰ কথা ক'লোঁ ইউএছ কেনেকৈ সোমাব যদি আমি চাব যাওঁ ইউএছ এখন হ'ল তোমাৰ এডভান্টেজ উঠোৱা কাণ্ট্ৰি হয় ইউএছ যাৰ পৰা প্ৰফিট হয় তাৰ লগতে থাকিব ইউএছ ঠিক আছে তো যেতিয়া ইৰাণিয়ান ৰিভলিউশ্যন হৈছিলে এৰাউণ্ড 1978-79ত ইৰাণিয়ান ৰিভলিউশ্যনৰ আগত যিজন ইৰাণৰ তোমাৰ লিডাৰ আছিলে সেই লিডাৰজনৰ লগত ইউএছৰ ৰিলেশ্যন খুব ভাল আছিলে বিকজ ইউএছ নিডছ হোৱাট এনাৰ্জি ফৰ ডেভেলপমেণ্ট পাৰ্পাছ তো ইৰাণ কি হয় নেশ্যনেল ৰিচ কাণ্ট্ৰি হয় তো একদম কম দামত ইৰাণে কি কৰিছিলে অইল নেচাৰেল গেছ এইবিলাক কি কৰিছিলে এক্সপৰ্ট কৰিছিলে কাক ইউএছক তো ইউএছৰ লগত ৰিলেশ্যন ভাল হৈ আছিলে বাট ইৰাণত কি হ'ব 1978-79ত ইৰাণিয়ান ৰিভলিউশ্যন হ'ব দেন গোটেই পলিটিকেল ছ'চিয়েল ইকনমিক বেকগ্ৰাউণ্ড চেঞ্জ হ'ব স্পেচিয়েলি ছ'চিয়েল বেকগ্ৰাউণ্ড চেঞ্জ হ'ব ইৰাণত এণ্ড দেন লাহে ইউএছৰ লগত ৰিলেশ্যন একদম ৱৰ্ষ্ট হৈ যায় আৰু মই অলৰেডি ক'লোঁ ইউএছে যেতিয়া কোনো প্ৰফিট নেদেখিব তেতিয়া তাহাঁতক হষ্টেল কাণ্ট্ৰি হিচাপে ৰেকগনাইজ দি দিব তো ইউএছে কি কৰিলে যেতিয়া ইৰাণৰ পৰা কোনো ধৰণৰ প্ৰফিট নাপালে আফটাৰ ইৰাণিয়ান ৰিভলিউশ্যন তেতিয়া ইউএছে কি কৰিলে ইৰাণক ইকনমিক চেঞ্চন লগালে আৰু তেতিয়াৰ পৰা ইৰাণৰ আৰু ইউএছৰ ৰিলেশ্যন লাহে লাহে ৱৰ্ষ্ট হ'বগৈ ধৰিলে ঠিক আছে আৰু সেইটো টাইমতে ইউএছে কি কৰিলে ইৰাণক টেকেল কৰিবৰ কাৰণে বা সেই মিডিল ইষ্ট এৰিয়াত নিজকে প্ৰটেক্ট কৰিবৰ কাৰণে বা মিডিল ইষ্ট এৰিয়াত নিজৰ ইণ্টাৰেষ্টটো ছিকিউৰ কৰিবৰ কাৰণে ইজৰাইলক কণ্টিনিউৱাছ ছাপোৰ্ট দিব ধৰিলে ইজৰাইলক কিয় ছাপোৰ্ট দিলে বিকজ ইজৰাইল আৰু ইৰাণৰ মাজত কনফ্লিক্ট আছে কিয় কনফ্লিক্ট ইৰাণ আৰু ইজৰাইলৰ মাজত কনফ্লিক্ট হোৱাৰ মেইন ৰিজনটোৱে হয় একৰ্ডিং টু ইৰাণ ইজৰাইলে কি কৰি আছে যিবোৰ পেলেষ্টিন আছে এথেনিক মুছলিম হয় তাহাঁতক কি চলাই আছে এক্সপ্লইটেশ্যন চলাই আছে আৰু এণ্ড দেন জিঅ' পলিটিকেল আমি যদি চাব যাওঁ কাৰ কিমান বেছি পাৱাৰ শ্ব' কৰিব পাৰে তাৰ ভিতৰতো ইৰাণে নিজকে পাৱাৰ শ্ব' কৰিব বিচাৰে সেই মিডিল ইষ্ট এৰিয়াত ইজৰাইলে নিজকে পাৱাৰ শ্ব' কৰিব বিচাৰে মিডিল ইষ্ট এৰিয়াত তো তেনেকৈ ইজৰাইল আৰু ইৰাণৰ আমি কনফ্লিক্ট দেখি পাওঁ বাট চৌদি আৰবিয়া আৰু
ইজৰাইলৰ কনফ্লিক্ট আমি কিয় নেদেখোঁ বিকজ ইউএছৰ লগত চৌদি আৰবিয়াৰ ৰিলেশ্যনটো ভাল তো ৰিজন আমি যদি চাব যাওঁ ইজৰাইল হেজ লং ভিউড ইৰাণ নিউক্লিয়াৰ প্ৰগ্ৰেম এজ এন এক্সিষ্টেঞ্চিয়েল থ্ৰেট অ'কে ইজৰাইলে এটা ভিউ এটা আছে যে ইৰাণে কি কৰি আছে যিটো নিউক্লিয়াৰ এনৰিচমেণ্ট প্ৰগ্ৰেম যিটো চলাই আছে তাত ইজৰাইলে চোৱা নিউক্লিয়াৰ দুটা ইউজ থাকে এটা হ'ল এনাৰ্জি পাৰ্পাছ এটা হ'ল তোমাৰ কি এটা হ'ল ডিষ্ট্ৰাকটিভ পাৰ্পাছ এনাৰ্জি পাৰ্পাছত য'ত তোমাৰ এনাৰ্জি ইউজৰ কাৰণে ইউজ কৰিব ফৰ এক্সাম্পল আমাৰ ইণ্ডিয়াই ইউজ কৰে এণ্ড দেন ডিষ্ট্ৰাকটিভ পাৰ্পাছৰ কাৰণে য'ত নিউক্লিয়াৰ ৱেপন ডেভেলপ কৰিব একৰ্ডিং টু ইজৰাইল তাহাঁতে ভাবে যে ইৰাণৰ যিটো নিউক্লিয়াৰ এনৰিচমেণ্ট প্ৰগ্ৰেম আছে তাত চিক্ৰেটলি ইৰাণে কি কৰিছে নিউক্লিয়াৰ ৱেপন ডেভেলপ কৰি আছে আৰু ইৰাণ যদি নিউক্লিয়াৰ ৱেপন কাণ্ট্ৰি হৈ যায় ইন ফিউচাৰ আমাৰ কাৰণে এইটো এক্সিষ্টেঞ্চিয়েল কি হ'ব থ্ৰেট হ'ব পাৰে তো বিফ'ৰ ডেভেলপমেণ্ট আমি কি কৰিব লাগে নিউক্লিয়াৰ এনৰিচমেণ্ট প্ৰগ্ৰেমত এটেক কৰি খতম কৰি দিব লাগে তো সেইটোৱে আছিলে মেইন ৰিজন ফৰ দ্য ৰিচেণ্ট এটেক প্লাছ ইৰাণে অলৰেডি ডিক্লেয়াৰ কৰি থৈ দিছে ডেথ টু ইজৰাইল যে ইজৰাইলৰ ডেথ হ'বই তো এনেকুৱা যিহেতু আমাক এনেকৈ এনিমি বুলি ভাবি লৈছে আমাৰ খতম কৰিম বুলি ভাবি লৈছে তো তাৰ আগতে আমি প্ৰিভেণ্টিভ কি লোৱা ভাল ষ্টেপ লোৱা ভাল তো সেইকাৰণে এইটো এটেক কৰিলে একচুৱেলি এইটো তোমাৰ ইৰাণত ডাইৰেক্ট চিভিলিয়ানৰ ওপৰত এটেক কৰা নাই ইৰাণত যিবোৰ নিউক্লিয়াৰ ফেচিলিটিজ প্ৰগ্ৰেম আছে তাত এটেক কৰিছে লগতে ইজৰাইলক আমি চেক পোষ্ট অফ দ্য US বুলিও কয় ইন ৱেষ্ট এছিয়া কাৰ চেক পোষ্ট হয় US-ৰ আৰু US ইৰাণৰ ৰিলেশ্যন অলৰেডি আমি ক'লোঁ যে মেইন কনফ্লিক্ট সেইটোৱে ন US ভাৰ্চেছ ইৰাণ ঠিক আছে আৰু US-ৰ ফ্ৰেণ্ড কোন হয় ইজৰাইল তো আল্টিমেটলি ইৰাণ ভাৰ্চেছ কি হৈ যাব ইজৰাইল হৈ যাব এণ্ড দিছ লেড টু দ্য হষ্টাইল ৰিলেশ্যন বিটুইন ইজৰাইল এণ্ড ইৰাণ বুজি পালা যিহেতু USA ইউজ কৰি আছে ইজৰাইলক ইন মিডিল ইষ্টত ঠিক আছে তো সেইকাৰণে ইজৰাইল কনফ্লিক্ট বিকজ অফ দ্য US কিহৰ কাৰণে হৈছে US-ৰ কাৰণে হৈছে ইজৰাইল ইজ এলি অফ দ্য US তো এলাই হয় US-ৰ কি হয় US-ৰ এলাই কোন হয় ইজৰাইল হয় হুৱেল ইৰাণ ইজ হষ্টাইল টু US বুজি পালা ইৰাণ আৰু কাৰ মাজত কনফ্লিক্ট আছে US-ৰ মাজত আৰু US আৰু ইজৰাইলৰ কি হৈছে এলাই হয় তো সেইকাৰণে তোমাৰ কি হয় এইটো কণ্ডিশ্যন চিটুৱেশ্যন আৰু বেছি ৱৰ্ষ্ট হৈ গৈ আছে তো US মাজত আছে ইয়াত তো মেইন মনত ৰাখিবা US আৰু কাৰ মাজত ক্লেছ হৈছে ইৰাণ কেতিয়াৰ পৰা আফটাৰ ইৰাণিয়ান ৰিভলিউশ্যন ঠিক আছে আৰু US-ৰ মেইন এলাই কোন হয় ইজৰাইল প্লাছ ইজৰাইল তেনেকৈ ইজৰাইল আৰু ইৰাণৰ মাজতো কি হৈ গৈছে হষ্টাইল হৈ গৈছে ঠিক আছে যিহেতু এনিমি হয় এনিমিৰ ফ্ৰেণ্ড হয় হ'বনে নাই ইৰাণৰ এনিমি কোন হয় US আৰু US-ৰ ফ্ৰেণ্ড কোন হয় ইজৰাইল তো অবভিয়াছলি ইজৰাইল ইৰাণৰ এনিমি হ'বই প্লাছ অলৰেডি ক'লোঁ যে মিডিল ইষ্টৰ যিমানবিলাক ইছলামিক নেশ্যন আছে এলং উইথ ইৰাণ কি ক্লেইম কৰে যে ইজৰাইলে কি কৰি আছে পেলেষ্টিনক এক্সপ্লইটেশ্যন কৰি আছে তাত তোমাৰ হিউমেন যদি আমি চাব যাওঁ তাত হিউমেন ৰাইটছ ভায়লেট কৰি আছে পেলেষ্টিনছবিলাকক এক্সপ্লইটেশ্যন কৰি অ'কে তো ইয়াত যদি আমি মেইন চাব যাওঁ ইয়াত মেইন নিউজটো যদি চাব যাওঁ ইয়াত অন June 13, 2025 ইজৰাইল লঞ্চ আ মেছিভ এয়াৰ এটেক অন ইৰাণ দ্য এটেক হেজ বিন নেমড অপাৰেশ্যন ৰাইজিং লায়ন টাৰ্গেট কি হয় নিউক্লিয়াৰ ফেচিলিটিজ বেলিষ্টিক মিছাইল চাইটছ ৰেচিডেন্টছ অফ টপ IRGC জেনেৰেলছ অ'কে মিলিটাৰী ইনফ্ৰাষ্ট্ৰাকচাৰ তো এনেকুৱা ধৰণৰ এৰিয়াত কি কৰিছে মেইনলি টাৰ্গেট কৰিছে ইভেন তাত তোমাৰ ইৰাণৰ কোনোবা জেনেৰেল ডেড হোৱা বুলিও কৈ আছে ইয়াত মেইন আমি যদি চাব যাওঁ নিউক্লিয়াৰ ফেচিলিটিছত টাৰ্গেট কৰা বুলি কৈছে ন এটা মষ্ট ইম্পৰ্টেণ্ট নিউক্লিয়াৰ ফেচিলিটিছ এৰিয়া হ'ল নাটানছ নিউক্লিয়াৰ ফেচিলিটিছ ইম্পৰ্টেণ্ট হয় ফৰ এক্সাম ঠিক আছে তাত তোমাৰ কি হয় ইৰাণৰ চেণ্ট্ৰেল ইউৰেনিয়াম এনৰিচমেণ্ট চাইট তো ইউৰেনিয়ামৰ থ্ৰুদি কি হয় তোমাৰ নিউক্লিয়াৰ এনাৰ্জি ডেভেলপ হয় তো ইউৰেনিয়াম এনৰিচমেণ্ট চাইট কি হয় নাটানছ তাত ডাইৰেক্ট এটেক কৰিছিলে আণ্ডাৰগ্ৰাউণ্ড হৈছিলে ন' ডাউট সেইকাৰণে কোনো ধৰণৰ লিকেজ আমি পোৱা নাই বিকজ এটেক কৰাৰ পিছতো ওপৰবিলাক ডেষ্ট্ৰয় হৈ গৈছে বাট যিটো নিউক্লিয়াৰ য'ত থাকিব তলত আছিলে তো কোনো ধৰণৰ কি পোৱা নাই আমি লিকেজ পোৱা আমি খবৰ পোৱা নাই ঠিক আছে যদি আমি এটেকটো চাব যাওঁ দ্য 4-hour long air strike marks the Israel most intense direct action against Iran impact of the attack on West Asia impact পৰিব ৱেষ্ট এছিয়াত বহুত বেয়াকৈ এটেক পৰিব বিকজ ৱেষ্ট এছিয়া আকৌ তোমাৰ কি হৈ যাব হষ্টিলিটি বাঢ়ি যাব ৱাৰ লাইক চিটুৱেশ্যন হ'ব ট্ৰেড বেয়া হ'ব ঠিক আছে নেক্সট নম্বৰ 3 ইয়াত ভালকৈ অহা নাই মই কৈ দি আছোঁ তোলাই লিখি ল'বা আৰু মই কমেণ্ট ছেকশ্যনত লিখি দিম ইম্পেক্ট অন নিগচিয়েশ্যন ৰিগাৰ্ডিং ৰিভাইভেল অফ ইৰাণ নিউক্লিয়াৰ ডিল আমি এইটো চাই আছোঁ কি হয় তো US যেতিয়া ডোনাল্ড ট্ৰাম্পৰ যেতিয়া ফাৰ্ষ্ট টাৰ্ম আছিলে তেতিয়া US একচুৱেলি কি হয় ইউনাইটেড নেশ্যনৰ যিমানখিনি P5 কাণ্ট্ৰি আছিলে সেই P5 কাণ্ট্ৰি আৰু ইৰাণৰ মাজত এটা নিউক্লিয়াৰ ডিল হৈছিলে য'ত তোমাৰ USA ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছিলে যে ইৰাণে কি কৰিব পাৰিব নিউক্লিয়াৰ এনৰিচমেণ্ট প্ৰগ্ৰেম চলাব পাৰিব আৰু সেই নিউক্লিয়াৰ এনৰিচমেণ্ট প্ৰগ্ৰেম কিহৰ কাৰণে এনাৰ্জি পাৰ্পাছৰ কাৰণে য'ত ৱেপন ডেভেলপ কৰিব নোৱাৰে তো এটা ডিল এটা হৈছিলে আৰু সেই ডিলটো ডোনাল্ড ট্ৰাম্প আহি কি কৰিলে সেই ডিলটো কি কৰি দিলে তোমাৰ US পুল আউট কৰিলে সেই ডিলটোৰ পৰা
ঠিক আছে দেন তোমাৰ নেক্সট জো বাইডেন আহিলে ঠিক আছে দেন সেকেন্ড টার্ম যেটো হয় ডোনাল্ড ট্ৰাম্পৰ যেটো সেকেন্ড টার্ম হয় তাত কিন্তু কি কৰিব বিচাৰিছিলে ট্ৰাম্পে এগেইন যেটো নিউক্লিয়াৰ যেটো নেগোসিয়েশন ডিল আছিল সেই ডিলটো ৰিভাইভ কৰিব বিচাৰিছিলে বাট ইজৰাইলে হেতু এতিয়া কিন্তু সাপোর্ট নকৰিলে বিকজ ইজৰাইলে অলৰেডি কৈছে যে আমাৰ কি হয় এটা এক্সিষ্টেন্সিয়েল থ্ৰেড হয় বুলি কৈছে তো আমি কেতিয়াও বিলিভ কৰি নলওঁ যে ইৰানে কি কৰিব সেই নিউক্লিয়াৰ অনলি এনাৰ্জি পাৰপাছত ইউজ কৰিব ইৰানে সেইটো নিউক্লিয়াৰ কিহত ইউজ কৰিব ডিষ্ট্ৰাকটিভ পাৰপাছৰ কাৰণে ইউজ কৰিব তো সেইকাৰণে কি কৰিলে এটেক কৰিলে তো এটেক কৰাৰ পিছত আৰু ডিল হৈ নাথাকে আৰু আচ্ছা সাম নিউক্লিয়াৰ কেপেবল কাণ্ট্ৰি আমি যদি চাব যাওঁ অফিচিয়েল নিউক্লিয়াৰ ৱেপন ষ্টেট যদি আমি চাব যাওঁ আণ্ডাৰ NPT নিউক্লিয়াৰ নন প্ৰলিফাৰেশ্যন ট্ৰিটি NPT এটা ট্ৰিটি এটা সাইন কৰিছিলে ঠিক আছে তো যিমানখিনি P5 কাণ্ট্ৰি আছে তাহাঁতৰ মাজত নিউক্লিয়াৰ ৱেপন আছিলে আৰু সেই P5 কাণ্ট্ৰি কি কৰিলে যেতিয়া তোমাৰ ইণ্ডিয়া নিউক্লিয়াৰ ৱেপন টেষ্ট কৰিলে 1974 পিছত যেতিয়া টেষ্ট কৰাৰ পিছত তেতিয়া সেই P5 কাণ্ট্ৰি লগ লাগি এটা ট্ৰিটি এটা আনিছিলে NPT নন প্ৰলিফাৰেশ্যন ট্ৰিটি যে কোনো কাণ্ট্ৰিয়ে কি কৰিব নোৱাৰে নিউক্লিয়াৰ ৱেপন ডেভেলপ কৰিব নোৱাৰে ঠিক আছে আৰু সেই NPT সবে সাইন কৰিলে বাট ইণ্ডিয়াই সাইন কৰা নাছিলে কিয় সাইন কৰা নাছিলে বিকজ ইণ্ডিয়াই ক'লে কাৰণ সেই ট্ৰিটিটোত কৈছিলে যে যোনবিলাক অলৰেডি নিউক্লিয়াৰ ৱেপন কাণ্ট্ৰি আছে তাহাঁতৰ লগত নিউক্লিয়াৰ ৱেপন থাকিব বাট সেই ট্ৰিটিটোৰ পিছত যোনে যোনে নিউক্লিয়াৰ ৱেপন ডেভেলপ কৰিছে তাহাঁতে কিন্তু লাহে লাহে নিউক্লিয়াৰ ৱেপন খতম কৰিব লাগিব তো ইণ্ডিয়া এইটো ডিছক্ৰিমিনেটৰী বুলি ক'লে যদি নিউক্লিয়াৰ ৱেপন খতম কৰিব লাগে সবে খতম কৰিব আমি কিয় অকলে খতম কৰিম আচ্ছা যিয়ে নহওক অফিচিয়েলি যদি নিউক্লিয়াৰ ৱেপন ষ্টেট দেখোঁ যিবোৰ ষ্টেটে তোমাৰ NPT সাইন কৰিছে যে আমি লাহে লাহে প্ৰলিফাৰেশ্যন মানে কি এক্সপাণ্ড কৰাটো কমাই দিয়াৰ কথা কৈছে আমি লাহে লাহে এক্সপাণ্ডটো আমি কমাম তো কোন হয় these are the 5 permanent members of the United Nations Security Council recognized under the NPT as nuclear weapon state number 1 United States Russia China United Kingdom and France এই পাঁচখন কাণ্ট্ৰি আছে মনত ৰাখিবা United States Russia China United Kingdom and number 5 France okay and then কিছুমান এনেকুৱা আদাৰ কাণ্ট্ৰি আছে ঠিক আছে যোনবোৰ তোমাৰ NPT সাইন কৰা নাই মই অলৰেডি ক'লোঁ ইণ্ডিয়াৰ কথা নন প্ৰলিফাৰেশ্যন ট্ৰিটি সাইন কৰা নাই কিয় বিকজ NPT ডিছক্ৰিমিনেটৰী বুলি কৈছে কাৰণ NPTৰ আগত যিখিনি কাণ্ট্ৰি আছে তাহাঁতে নিউক্লিয়াৰ ৱেপন ডেভেলপ কৰিব পাৰিব বাট NPTৰ পিছত NPT ট্ৰিটিটো অহাৰ পিছত যিমানবোৰ কাণ্ট্ৰি আছে তাহাঁতে কি কৰিব নোৱাৰে নিউক্লিয়াৰ ৱেপন ডেভেলপ কৰিব নোৱাৰে প্লাছ লাহে লাহে তাহাঁতে কমাই যাব লাগিব বুলি কৈছে তো ডিছক্ৰিমিনেটৰী হয় ন এইটো যদি কমাব লাগে চবেই একেলগে কমাব Other known nuclear weapon state non-proliferation member hol tumar. These countries are not signatories to the NPT but have tested and maintained nuclear arsenal. For example, India, Pakistan NPT sign korne. Kyo korne? Because India korne. Thik ase. Israel undeclared. Israel nokoi je amar nuclear ase nai. But widely believed to have nuclear weapons. Okay. Number 9, North Korea. Withdrew from NPT, প্ৰথমতে সাইন কৰিছে দেন উইথড্ৰ কৰিলে এণ্ড কণ্ডাক্টেড মাল্টিপল নিউক্লিয়াৰ টেষ্ট কৰি থাকে নিউক্লিয়াৰ টেষ্ট তুমি তেনেকৈ কৰিব নোৱাৰা NPT সাইন কৰাৰ পিছত ঠিক আছে তো নৰ্থ কোৰিয়া এইখিনি মনত ৰাখিবা আচ্ছা পটেনচিয়েল নিউক্লিয়াৰ থ্ৰেছহোল্ড ষ্টেট বা এনেকুৱা কাণ্ট্ৰি আছে যোনে নিউক্লিয়াৰ ৱেপন ডেভেলপ কৰিব পাৰে ইম্পৰ্টেণ্ট চাই ল'বা এইবিলাক মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হয় তো নিউক্লিয়াৰ কেপেবল অৰ ছাছপেক্টেড এম্বিশ্যনছ কোন হয় These nations do not have confirmed weapons but have the capacity or have pursued programs. Okay, Iran. Already Iran topic hoye ase, choli ase. No weapons yet but advancing nuclear program. Heavily monitored. Hekane monitor kori ase. Thik ase. Recently আমি যদি চাব যাওঁ ইয়াত ইজৰাইলৰ কথা যদি আমি চাব যাওঁ তো ইয়াত ইজৰাইলে যিটো এটেক কৰিলে তো সেইকাৰণে এটেক কৰিলে যে ৱেপন নাই বুলি কৈছে বাট তাহাঁতে যিটো নিউক্লিয়াৰ এনৰিচমেণ্ট যিটো ইউৰেনিয়াম আছে তাতে এনাৰ্জি পাৰপাছতে ইউজ কৰিব লগতে ৱেপন বনাব ডেভেলপ কৰা বুলি ইজৰাইলে কি কৰিলে ক্লেইম কৰিলে ঠিক আছে তো সেইকাৰণে এটেক কৰিলে জাপান হেজ এডভান্স টেকনলজি এণ্ড প্লুটনিয়াম ষ্টক পাইলছ considered a latent nuclear state. Okay, Germany, South Korea, Brazil have nuclear technology or infrastructure but no weapon. Okay, ঠিক আছে তো মেইনছ প্ৰেক্টিছ কুৱেশ্যন যদি আমি চাব যাওঁ ডিছকাছ দ্য ষ্ট্ৰেটেজিক ইমপ্লিকেশ্যন অফ ইজৰাইল ৰিচেণ্ট এয়াৰ ষ্ট্ৰাইক অন ইৰাণছ নিউক্লিয়াৰ ফেচিলিটিজ ইন দ্য কণ্টেক্স অফ ৰিজনেল ছিকিউৰিটি এণ্ড ইণ্টাৰনেশ্যনেল ডিপ্ল'মেচি য়েছ দিছ ইজ মেইনছ প্ৰেক্টিছ কুৱেশ্যন কনক্লুজন যদি আমি চাব যাওঁ Israel June 13 attack was not just military action, it was a clear geopolitical message. Whether it leads to diplomacy or war will depend on what happens next in Tehran, Tel Aviv and Washington. তো এইখিনি জায়গাত কি পড়িব পারে ইম্প্যাক্ট পড়িব পারে নেক্সট যদি আমি চাব যাম আসাম ট্ৰিবিউনৰ আৰ্টিকেল হয় হৰ্টিকালচাৰ এনিমেল হাজবেণ্ড্ৰি পটেনচিয়েল হাই ইন
চিৰাং ডিষ্ট্ৰিক্ট আচ্ছা চিৰাং ডিষ্ট্ৰিক্ট যিখন আছে BTR 6th শিডিউল আণ্ডাৰত যিটো BTR ফৰ্ম কৰিছে BTR তোমাৰ কেইখন ডিষ্ট্ৰিক্ট আছে কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি এণ্ড নিউলি ক্ৰিয়েটেড হোৱাট তামোলপুৰ তো চিৰাং ডিষ্ট্ৰিক্টত কি আছে হৰ্টিকালচাৰ এনিমেল হাজবেণ্ড্ৰিৰ হাই পটেঞ্চিয়েল আছে বুলি কৈছে চিৰাং ডিষ্ট্ৰিক্ট যোনে ভূটানৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰি আছে ডেভেলপমেণ্ট কমিটি অ'কে যিটো আমাৰ স্কিম হয় সেই স্কিমৰ আণ্ডাৰত কি হৈছে এটা প্ৰগ্ৰেম এটা হৈছিলে মিটিং এখন হৈছিলে ঠিক আছে এইম কি হয় এই মিটিংখনৰ to educate farmers on modern farming method and highly income agriculture prospect এইটো একটা মেইনছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট টপিক হয় দেই ঠিক আছে স্পেচিয়েলি GS পেপাৰ 3 কাৰণে ইম্পৰ্টেণ্ট হয় আসাম স্পেচিফিকৰ কাৰণে ইম্পৰ্টেণ্ট হয় তো গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ সুধিব পাৰে যে হৰ্টিকালচাৰ বা যদি আমি চাব যাওঁ হৰ্টিকালচাৰৰ ওপৰত বা যদি আমি এনিমেল হাজবেণ্ড্ৰিৰ ওপৰত কেনেকুৱা ধৰণৰ অসমত ইনিচিয়েটিভ লৈছে গভৰ্ণমেণ্টে তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে তোমালোকে টেকেল কৰিব পাৰিবা অ'কে কি হাইলাইট ফ্ৰম দ্য মিটিং কিছুমান প্ৰব্লেম আইডেণ্টিফাই কৰিছে যেনেকৈ ইৰিগেশ্যন গেপছ আমাৰ ইয়াত ইৰিগেশ্যন লেক অফ ইৰিগেশ্যন আমি জানো ইয়াত এফেক্টেড ক্ৰপ ইল্ড এণ্ড ডিছকাৰেজ ডাবল ক্ৰপিং অ'কে তো যিহেতু আমাৰ পানীৰ প্ৰব্লেম হয় ইয়াত ইৰিগেশ্যন অসুবিধা আছে ডকুমেণ্টছ ইছ্যু যদি আমি চাব যাওঁ মেনি ফাৰ্মাৰ কুড নট বেনিফিট ফ্ৰম দ্য গভৰ্ণমেণ্ট স্কিম ডিউ টু দ্য লেণ্ড ডকুমেণ্ট ইছ্যু আচ্ছা গভৰ্ণমেণ্টৰ যদি স্কিম তুমি যদি বেনিফিট উঠাব লাগে তেতিয়াহ'লে সেই ফাৰ্মাৰ্ছবিলাকৰ ডকুমেণ্টছ লাগিব ফাৰ্মাৰ্ছ বুলি গভৰ্ণমেণ্টে কেনেকৈ গম পাব সেই মাটিৰ ডকুমেণ্টছ লাগিব ন তো আমাৰ ইয়াত ডকুমেণ্টছৰ ইছ্যু হৈ আছে বহুতৰ লগতে মাটিৰ কি নাই ডকুমেণ্টছ নাই যাৰ লগত মাটিৰ ডকুমেণ্টছ আছে সি কিন্তু আকৌ ফাৰ্মাৰ নহয় সি বেলেগ কাম কৰি আছে বা চাকৰি কৰি আছে চামৱেৰ এক্সক্লুডেড ফ্ৰম দ্য ফৰেষ্ট লেণ্ড স্কিম অ'কে আৰু কিছুমানক কি কৰিছে এক্সক্লুড কৰা হৈছে যে কিছুমান লেণ্ড তোমাৰ ফৰেষ্ট লেণ্ডৰ আণ্ডাৰত পৰিছে বুলি কি কৰা হৈছে এক্সক্লুড কৰা হৈছে তো চেলেঞ্জবিলাক সেইবিলাক হয় আমি যদি সেইটো এৰিয়া যদি হৰ্টিকালচাৰ এনিমেল হাজবেণ্ড্ৰিৰ ওপৰত যদি আমি ফ'কাছ কৰিব লাগে আমাক লেণ্ড লাগিব ইছ্যুটো হৈছে লেণ্ড ৰিলেটেড ইছ্যু হৈ আছে প্লাছ ইৰিগেশ্যন ইছ্যু হৈ আছে সলিউশ্যন যদি আমি চাব যাওঁ ইয়াত অন ফাৰ্ম টেষ্টিং অফ ড্ৰট ৰেজিডেণ্ট পেডি ভেৰাইটিজ ইন ড্ৰাই ভিলেজেছ নিয়াৰ ভূটান বৰ্ডাৰ তো ইয়াত বিভিন্ন ধৰণৰ পেডি কি কৰিছে ড্ৰট ৰেজিষ্টেণ্ট পেডিজবিলাক কি কৰিছে টেষ্টিং কৰা হৈছে ভূটান বৰ্ডাৰৰ ওচৰত ইউজ অফ ছইল হেল্থ কাৰ্ড টু এছেছ দ্য লেণ্ড কোৱালিটি তো ছইলৰ কেনেকুৱা হেল্থ হয় ভাল হয় নে নহয় তো তাৰ কাৰণে কি কৰি আছে ইয়াত টেকন'লজি ইউজ কৰি গোটেইখিনি কাম কৰি আছে হেল্থ কাৰ্ড ইউজ কৰি আছে ইয়াত ঠিক আছে প্ৰমোট অফ ক্ৰপ ইঞ্চুৰেঞ্চ স্কিমছ লগতে ইঞ্চুৰেঞ্চ স্কিম প্ৰমোট কৰিছে যে হৰ্টিকালচাৰ হওক বা এনিমেল হাজবেণ্ড্ৰি যিবিলাক কাম কৰিছে ইঞ্চুৰেঞ্চ কৰিব লাগে কাৰণ কিবা কাৰণত যদি নেচাৰেল ডিজাষ্টাৰ যদি হয় যাতে তাহাঁতে কিবা ৰেমুনাৰেশ্যন পায় তো তেনেকৈ ক'লেহে মানুহে কাম কৰিব তাৰ ওপৰত টেকন'লজি হাইলাইট ঠিক আছে ড্ৰোন ইন এগ্ৰিকালচাৰ ৱে ডেমনষ্ট্ৰেট ফৰ মডাৰ্ণ এফিচিয়েণ্ট ফাৰ্মিং আচ্ছা ড্ৰোন ইউজ কৰিব গোটেইখিনি বস্তু ঠিক ঠাক আছে নাই ক'ৰবাত কিবা প্ৰব্লেম হৈছে নেকি ওপৰৰ পৰা এৰিয়েল ভিউ লোৱা হ'ব এক্সপাৰ্টৰ যদি আমি কমেণ্ট চাওঁ ডক্টৰ ডেকা কৈছে যে চিৰাং ছইল ইজ ফাৰ্টাইল ফৰ পালচেছ এণ্ড হৰ্টিকালচাৰ ক্ৰপছ লাইক ফ্ৰুটছ এণ্ড ভেজিটেবল য়েছ তো ফ্ৰুটছ এণ্ড ভেজিটেবলছ কৰিব হ'লে তোমাৰ হিউজ পইচাও লাগিব ইয়াত এমাউণ্ট লাগিব উইদাউট লোনটো ফাৰ্মাৰ্ছে কৰিব নোৱাৰে অসমত স্পেচিয়েলি ঠিক আছে এণ্ড দেন তাৰ কাৰণে বহুতখিনি ইনভেষ্টমেণ্ট লাগিব ঠিক আছে আৰু গোটেইখিনি ইনভেষ্টমেণ্ট কৰাৰ পিছত অবভিয়াছলি ইঞ্চুৰেঞ্চ তোমাক লাগিবই তো ইঞ্চুৰেঞ্চ স্কিম থকা বুলি ক'লেহে মানুহে এইখিনি ইনভেষ্টমেণ্ট কৰিব ফাৰ্মিঙত হয়নে নহয় দেন ড্ৰোনেৰে গোটেইখিনি ওপৰৰ পৰা চাব যে চব ঠিক ঠাক আছেনে নাই ঠিক আছে তো প্ৰটেক্ট হৈ আছেনে নাই ফ্ৰুটছ এণ্ড ভেজিটেবলছবিলাক ঠিক আছে বিশেষ এগ্ৰিকালচাৰ এনিমেল হাজবেণ্ড্ৰি হেজ হাই পটেঞ্চিয়েল ইন দ্য ৰিজন অ'কে The goal is to ensure sustainable income generation and improve agricultural productivity. This is very important for the mains. Okay. The mains practice question. Discuss the significance of initiative like Biksit Krishi Sankalp Abhiyan in promoting sustainable agriculture in Assam backward district. Conclusion যদি আমি চাব যাওঁ in conclusion Chirang district is stepping into a new era of agriculture. Combining tradition with technology from crop diversification to livestock and drone use. This model could become a blueprint for rural transformation in other parts of Assam. Okay? ঠিক আছে চিৰাঙৰ যিটো মডেল আছে আদাৰ পাৰ্টছ অফ আছামো কি কৰিব পাৰে এইটো একচেপ্ট কৰিব পাৰে অ'কে এইটো একদম টপ নিউজত আছে এহমেদাবাদ প্লেন ক্ৰেছ ব্লেক বক্স ৰিকভাৰ্ড ফ্ৰম দ্য ৰুফ অফ দ্য হোষ্টেল আচ্ছা ব্লেক বক্সটো কি হয় আমি চাম এতিয়া আচ্ছা A London-bound Air India Boeing 787 Dreamliner, okay, AI 171 crashed shortly after takeoff from the Sardar Vallabhbhai Patel International Airport, Ahmedabad at 1:38 p.m. on Thursday, okay. তো যেটো আমি চাব যাওঁ প্লেনখন কি হয় বোয়িঙৰ হয় যেটো এয়াৰলাইনটো কি হয় তোমাৰ সেইটো হ'ল এয়াৰ ইণ্ডিয়া সেইটো মনত ৰাখিবা এয়াৰ ইণ্ডিয়াই লৈছিলে বোয়িঙৰ পৰা এইখন প্লেনখন ঠিক আছে ডোন্ট বি কনফিউজড okay. The aircraft carrying 230 passengers and 12 crew members plunged into a medical college complex in Meghani Nagar
A thick plumes of smoke and a loud explosion followed the crash. One passenger survived. Already আমি social media through এইবিলাক দেখি আছোঁ মোৰ ৰাখিবা দেই যেটো এয়াৰলাইন হয় সেইটো এয়াৰ ইণ্ডিয়া হয় কাৰ লগত আছে এয়াৰ ইণ্ডিয়া বৰ্তমান টাটাৰ লগত আছে প্ৰাইভেট কোম্পানী হৈ পৰিছে বিকজ গভৰ্ণমেণ্টে কি কৰিছে ডিসইনভেষ্টমেণ্ট কৰিছে মই বুজাইছিলোঁ তোমালোকক সবকে ক্লাছত বুজাইছিলোঁ যোনে মোৰ অফলাইন ক্লাছ কৰিছে বা অনলাইন ক্লাছ কৰিছে যে ডিসইনভেষ্টমেণ্ট কাক কয় যদি গভৰ্ণমেণ্টে নিজৰ শ্বেয়াৰ যদি বিক্ৰী কৰে ডিসইনভেষ্টমেণ্ট ঠিক আছে ডিসইনভেষ্টমেণ্ট গভৰ্ণমেণ্টৰ যদি বাজেটত ক'ত আহিব কেপিটেল ক'ত আহিব ৰিচিপ্টত আহিব নে ৰেভিনিউ ৰিচিপ্টত আহিব য়েছ ক'ত আহিব কমেণ্ট কৰি জনাব ক'ত আহিব বাজেটৰ কোনটো ছেকশ্যনত আহিব capital receipt ne revenue receipt clear capital receipt hobo ne revenue receipt hobo yes comment kori janabo disinvestment to government e disinvestment koile tata and sons ok tumar dile tata and sons or logot tumar around 74% ase share air india aru air india under tumar kunkhon plane or kotha koise boeing 787 dreamliner DGCA and civil aviation ministry has begun a high level probe black box and cockpit voice recorder have been retrieved. A black box ki hoy sam a black box is commonly used to describe the flight data recorder FDR and cockpit voice recorder CVR in airlines. Despite the names, these devices are usually bright orange for easy recovery. Acha ma bujai asu a black box to ki hoy tat tomar duta segment thakibo eta hobo FDR flight khonor jiman bilak data recording hok ফিউলে কিমান কি কাম কৰি আছে কোড কেনেকুৱা কি টেকনলজিক্যাল ইস্যু হৈছে কি মানে গুটেইখিনি ইনফৰমেশন কোড থাকিব এফডিআৰ থাকিব মানে ফ্লাইটত হৈ থকা গুটেইখিনি ইনফৰমেশন এফডিআৰ থাকিব আৰু ককপিট ভয়েস ৰেকৰ্ডাৰ কি হয় যেটো ককপিট পাইলট আৰু কো-পাইলটৰ মাজত যেটো কনভাৰসেচন হেটো হ'ব ককপিট ভয়েস ৰেকৰ্ডাৰ তো এফডিআৰ এণ্ড ককপিট ভয়েস ৰেকৰ্ডাৰ এই দুটা লগ লাগি কি হ'ব ব্ল্যাক বক্স তো ব্ল্যাক বক্সটো পালে আমি গম পাই যাম ন যে এক্স্যাক্টলি ফ্লাইটখনত হৈছিল কি প্ৰবলেম ফিউলত প্ৰবলেম হৈছে নে কোনবা এক্সটাৰ্নেল সোর্সে তোমার কি কৰিলে তোমার তাত যদি আমি চাব যাও বার্ডসৰ কথা কৈছে যে চৰাই আহি পিনে খুন্দাই দিয়া বুলি কৈছে ঠিক আছে বহুত বেছি হিট আছিল তো গুটেইখিনি বস্তু ক'ত গম পোৱা যাব এফডিআৰ ককপিটত কি গম পোৱা যাব পাইলট আৰু কো-পাইলটৰ কনভাৰসেচন ফাংচন কি হয় ৰেকৰ্ড ফ্লাইট প্যাৰামিটাৰ্স অলৰেডি টোল্ড স্পীড এল্টিটিউড ইঞ্জিন পাৰফৰমেন্স গুটেইখিনি ক'ত থাকিব এফডিআৰত থাকিব আৰু এফডিআৰ ক'ত থাকিব ব্ল্যাক বক্সত থাকিব record cockpit conversation and sound okay help investigators analyze crashes or incident okay emergency response team rush to control fire and manage rescue to ami already dekhi asu news exam relevant ami jodi sabo jao aviation safety kotha ahi por yat first ever fatal boeing 787 crash for the first time boeing tenake ki hoise crash hoise raise question on safety standard and maintenance ক্রাইসিস ম্যানেজমেন্টৰ কথা যদি আমি চাব যাওঁ কেনেকৈ হেণ্ডেল কৰিছে ক্রাইসিস ম্যানেজমেন্ট তাৰ ওপৰত আমাৰ ইম্পৰ্টেন্স খুদিব পাৰে যে ইণ্ডিয়া ক্রাইসিস ম্যানেজমেন্ট কেনেকৈ হেণ্ডেল কৰে হাইলাইট ইমাৰ্জেন্সি ৰেসপন্স এফিচিয়েন্সি এণ্ড ডিজাস্টাৰ প্ৰিপেয়াৰনেছ ইন আৰ্বান জোনত আমি ডিজাস্টাৰ প্ৰিপেয়াৰনেছ কেনেকৈ ৰাখিম পলিসি রিভিউ যদি আমি চাব যাওঁ লাইকলি টু পুশ ফৰ ৰিভিউ এণ্ড ডিজিচিএ ৰেগুলেশ্যন তো ডিজিচিএৰ যিবোৰ ৰেগুলেশ্যন সেইবোৰ চোৱা হ'ব ঠিক আছে ৰিভিউ কৰা হ'ব যে কিহৰ কাৰণে ইমান ডাঙৰ এটা ইনসিডেন্ট হ'ব পালে and airline maintenance schedule or airline maintenance schedule report ki poribo impact poribo ethical media reporting ami jodi sabo jo yat managing sensitive data and victims thik ase privacy during breaking news coverage to ebilak to amar dekhi rakhu actually jijon pilot ase pilotor naam to ketio reveal poribo noare but etioleke kora nai acha important for jodi mi sabo jo APSC prelims current affairs disaster aviation technology APSC mains GS to governance disaster management and jodi administration and UPSC GS paper 3 yes science and technology transport technology ethics in crisis টাইমত আমি কেনেকৈ নিজকে মেইনটেইন কৰিব লাগিব কেনেকৈ কি কামবিলাক কৰিব লাগিব কেনেকৈ আমি পাইলটৰ নামটো ৰিভিল কৰিব নোৱাৰো তো সেইবিলাক এথিক্সতো আমাৰ আহিব এছেটো আহিব পাৰে টেকনলজি এণ্ড হিউমেন সেফটিৰ ওপৰত এটা এছে আহিব পাৰে তেতিয়া আমি এনেকুৱা ধৰণৰ টপিকবোৰ আমি কি কৰিব পাৰো এড কৰিব পাৰো থ্যাংক ইউ সো মাচ